নমস্কাৰ ডান কাটৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি এটা ভিন্ন ধৰ্মী খেতিৰ বিষয়ে কথা পাতিম মোৰ লগত এজন বিশেষজ্ঞ থাকিব মণিপুৰী উৰহী আচলতে আমাৰ কাৰণে হয়তো নতুন এটা ধাৰণা গতিকে সেই মণিপুৰী উৰহীৰ লগতে আমি গোটেই কথাখিনি পাতিবলৈ যত্ন কৰিম ইয়াৰ আচলতে খেতি কেনেদৰে কৰা হয় বা বজাৰখন কেনেকুৱা অসমৰ ক'ত ক'ত এই মণিপুৰী খেতি মণিপুৰী উৰহিৰ খেতি কৰি থকা হৈছে সেই সবিশেষ আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম প্ৰথমে আপোনাৰ নামৰ পৰিচয়টো দি লওক তাৰপিছত আচলতে মণিপুৰী উৰহীৰ যিখিনি কথা সেইখিনি কথা নমস্কাৰ মোৰ নাম শ্ৰী প্ৰদীপ চন্দ্ৰ বৰা মই খাৰজান গাঁৱৰ এজন সাধাৰণ লোক মই মিলনজ্যোতি উচ্চ মাধ্যমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক মণিপুৰ উৰহিটো কি হয় আচলতে কেনেকুৱা ধৰণৰ খেতি আচলতে মণিপুৰী উৰহিটো হৈছে এবিধ ঔষধি গুণযুক্ত আমাৰ পাহাৰীয়া জনজাতিৰ ট্ৰেডিশ্যনেল ডিছ ইয়াৰ যথেষ্ট ঔষধি গুণ আছে আৰু ভিটামিন কেলচিয়াম প্ৰটিন এইবিলাক ইয়াত প্ৰচুৰ পৰিমাণে পোৱা যায় আৰু ইয়াৰ খেতিটো আচলতে কেনেদৰে কৰা হয় মানে ডাঙৰ গছ হয়নে নে লতাজাতীয় নে কেনেকুৱা হয় আচলতে বস্তু আচলতে এই এবিধ ডাঙৰ গছ আমাৰ কৃষ্ণচূড়া ৰাধাচূড়া জাতীয় যেনেকৈ চেৰ লগা গছ ইয়াৰো চেৰবোৰ ঠিক তেনেকৈ লাগে আৰু ইয়াক পাহাৰীয়া মানুহে খুব ট্ৰেডিশ্যনেল ডিছ হিচাপে খায় আমাৰ অসমৰ কাৰ্বি আংলং আৰু ডিফু এনেকুৱা পাহাৰীয়া অঞ্চলৰ বজাৰত প্ৰায় দেখিবলৈ পোৱা যায় মণিপুৰত ইয়াক বহলভাৱে প্ৰচ প্ৰচলন কৰা হয় আপোনালোকে জানেই মণিপুৰীসকল আপোনাৰ এথলেটিক্সত কিমান আগবঢ়া তেওঁলোকে আপোনাৰ শৰীৰ চৰ্চাত বা বক্সিং ইত্যাদিত তেওঁলোক মল্লযুঁজত তেওঁলোক পাকৈত এই মণিপুৰী উৰহিটোৰ এনেকুৱা এটা ঔষধি গুণ আছে ইয়াৰ এনেকুৱা এটা শক্তি আছে সেইকাৰণে মণিপুৰীসকলে ইয়াক খুব বেছিকৈ খায় আৰু সেইকাৰণে ইয়াক মণিপুৰী উৰহী বুলি কোৱা হয় ইয়াক সাধাৰণতে বাৰ ফুট চৈধ্য ফুটমান ডিষ্টেঞ্চত শাৰী শাৰীকৈ ৰুই খেতি কৰা হয় ছয় সাত বছৰত ইয়াৰ ফল পোৱা যায় আৰু ইয়াৰ গছডাল যথেষ্ট ডাঙৰ হয় আমাৰ কৃষ্ণচূড়া ৰাধাচূড়া এনেকুৱা নিচিনা ডাঙৰ গছ হয় আপোনাৰ ইয়াৰ বজাৰ মূল্যও আছে প্ৰতি কেজি উৰহিৰ বৰ্তমান মূল্য সম্ভৱতঃ চল্লিছ পঞ্চাছ টকা হ'ব গতিকে এচিৰা উৰহিত চাৰি পাঁচ টকামানকৈ হয়তো দাম হ'ব ইয়াৰ ইয়াত আমাৰ আচলতে আমাৰ অসমত অসমৰ আচলতে আমি ধৰক উজনি অসমৰ কথা ক'লোঁ বা উত্তৰ অসমৰ কথা ক'লোঁ এনেবোৰ জিলাত আচলতে খেতি কৰিব পাৰেনে নিশ্চয় পাৰে আপোনালোকে যদি শদিয়ালৈ যায় শদিয়াত এজন খেতিয়ক আছে তেওঁ ভেনিলাও কৰে মণিপুৰী উৰহিৰ খেতি তেওঁ প্ৰায় মই দেখি আহিলোঁ আজি দুদিনমানৰ আগত দহ বিঘামান মাটিত তেওঁ কৰিছে শাৰী শাৰীকৈ তেওঁ বহুত মণিপুৰী উৰহি খেতি কৰিছিল আৰু ইয়াৰ পুলিটো ক'ত পোৱা যাব পুলিটো যদি আপোনাক প্ৰয়োজন হয় বৰ্তমান শদিয়াত ইয়াৰ পুলি এভেইলেবল হৈ আছে আপোনালোকক দৰকাৰ পৰিলে আপোনাৰ লগতে যোগাযোগ কৰিব মই শদিয়াৰ মানুহজনৰ ঠিকনা দি দিম নিশ্চিতভাৱে মই অকণমান পুলিটো দেখুৱাম মানে ইয়াৰ আমলখি পাটৰ নিচিনা হয় হয় আমলখি পাটৰ নিচিনা আচলতে এইবাৰ অসম চৰকাৰৰ অমিত বৃক্ষ আন্দোলন অভিযানত ইয়াৰ পুলিও যথেষ্ট পৰিমাণে ৰাইজক যোগান ধৰিছিলে ৰাইজে বহুতে ছ গছৰ পুলি বুলি ইয়াক পেলাই দিলে মই লক্ষ্য কৰিছোঁ চৰ গছ আৰু আমলখি পুলি আমাক নালাগে বুলি বহুতে ৰাস্তাটো পেলাই থৈ অহা মই পুলি দেখিছোঁ ঠিক আছে আপুনি ক'লেই উচ্চতা যথেষ্ট হয় আৰু যথেষ্ট প্ৰডাকশ্যনটো কেনেকুৱা হয় আচলতে কিমানমান লাগে প্ৰডাকশ্যনটোতো ভাল হয় এজোপা আপোনাৰ কৃষ্ণচূড়া গছৰ যদি আপুনি চেৰবিলাকেই চাই নিশ্চয় কেঁচাকৈ হ'লেতো কুইণ্টেলেই হ'ব গতিকে এজোপাত আপোনাৰ ডেৰ দুই কুইণ্টেলটো নিশ্চয় ওলাব আৰু ইয়াৰ পৰিচৰ্যাটো কেনেকুৱা হ'ব মানে পুলি ৰোপণৰ পৰা বা ভৱিষ্যতে ইয়াক কেনেকুৱা ধৰণৰ পৰিচৰ্যা কৰি ডাঙৰ দীঘল কৰিব লাগিব পৰিচৰ্যা বুলি ক'লে আপোনাৰ সাধাৰণতে গছবিলাকত যেনেধৰণৰ পৰিচৰ্যা কৰা হয় আমি এতিয়া কৃষ্ণচূড়া এজোপা ৰুলে চেগুনো এজোপা ৰুলে বা চিচু এজোপা ৰুলে আমি যিখিনি লতা চতা গুচাই বন বাটবোৰ গুৰি মিৰাই থাকিলেই সি এটা যথেষ্ট জৈৱিকভাৱে জৈৱিকভাৱে ইয়াক কৰা যায় কাৰণ আমাৰ অসমৰ গছ গছনিবিলাকত কোনেনো সাৰ দিয়ে আপুনিতো অসমৰ গছ গছনিত কবি বেঙেনা আলুকেইটা বাদে ক'তো কোনো গছত অসমীয়াই সাৰ নিদিয়ে গতিকে ঠিক তেনেধৰণে আৰু ঠিক আছে সাধাৰণতে এটা প্ৰশ্নৰ আমি সন্মুখীন হৈ থাকিব লাগে মই আকৌ সুধিছোঁ এই কথাটো যে বজাৰখন তো আমাৰ কৃষকে সাধাৰণতে প্ৰথম শংকা কৰে বজাৰখনক লৈ এই বজাৰখন ক'ত পাম নে অন্য ঠাইত বিক্ৰী কৰিব লাগিব নে অসমৰ বাহিৰলৈ পঠাব লাগিব যদি আচলতে প্ৰত্যেকখন জিলাত বা প্ৰত্যেকখন সৰু সৰু ঠাইত ইয়াৰ এখন বজাৰ হয় তাৰ কাৰণে প্ৰথম কথা এৱাৰনেছ লাগিব এইটো এটা যে উৎকৃষ্ট মানদণ্ডৰ পাচলি সেই কথাটো কিন্তু অসমৰ বহু মানুহে নাজানে সৰ্বসাধাৰণ মানুহে নাজানে গতিকে আপুনি খেতি কৰিলেও মইতো জানিব লাগিব যে ইয়াত স্বাস্থ্যসন্মত শাক বা পাচলি হয় গতিকে সেই এৱাৰনেছটোতো যিহেতু অভাৱ আছে গতিকে মানুহে ভৱিষ্যতে এই পাচলিটো কিয় কিনিব আচলতে কথাটো এনেকুৱা হৈছে বৰ্তমান বিজ্ঞানৰ যুগ প্ৰযুক্তিবিদ্যাৰ যুগ মানুহে কথাবিলাক নাজানে বুলি ক'লে আচলতে মই ভুল কোৱা হ'ব বা আপুনিও ভুল কোৱা হ'ব বৰ্তমান মানুহে দিনটোৰ চৌব্বিছ ঘণ্টাৰ ভিতৰত হয়তো আধা ঘণ্টা হ'লেও নেট ইণ্টাৰনেট খুচৰে বৰ্তমান আপুনি যিয়েই নকৰক যি কামেই নকৰক মানুহে ইণ্টাৰনেটত খুচৰি চায় আৰু বৰ্তমান অৱস্থাত যদি আপুনি এই মণিপুৰী উৰহীৰ বিষয়ে ইণ্টাৰনেটত খুচৰি চায় তেতিয়াহ'লে সকলো মানুহে এই কথা জানিব আৰু সেইফালৰ পৰা আমি এৱাৰনেছটো পাব বুলি আমি ভাবিছোঁ আৰু দুই নম্বৰ কথা আমি কোনোবা এটা বস্তু প্ৰচলন কৰিবলৈ যাওঁতে হয়তো কিছু সংঘাতৰ আমি সন্মুখীন হ'ম কিন্তু সময়ো প্ৰয়োজন হ'ব লাহে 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 মানুহ কিন্তু মই ভাবিছোঁ এলাৰ্ট হৈছে মানুহ জৈৱিক বস্তুৰ প্ৰতি আগ্ৰহী হৈছে বৰ্তমান পেপচি ক'লা ক'লা ককাকোলাৰ পৰিৱৰ্তে মানুহে এই নেমুটেঙা চৰ্বত খাবলৈ লৈছে গতিকে মণিপুৰ উৰহীটো এটা আপোনাৰ খুব ধুনীয়া পাচলি বৰ্তমান বজাৰত সাৰ দিয়া ঔষধ দিয়া পাচলিৰ পৰিৱৰ্তে মানুহে জৈৱিক পাচলিৰ সন্ধানত আছে কলপচলা কচু কলডিল এইবিলাকৰ যুগলৈ মানুহ পুনৰ ঘূৰি আহিছে গতিকে মই ভাবিছোঁ অদূৰ ভৱিষ্যতে মণিপুৰী উৰহীয়ে আমি মানুহৰ মাজত সজাগতা সৃষ্টি নকৰিলেও কিন্তু নিজে নিজে বজাৰ এখন দখল কৰিবলৈ সক্ষম হ'ব আৰু মানুহৰ এটা বিকল্প আচলতে ইনকামৰ চ'ৰ্চ হ'ব বিকল্প ইনকামৰ চ'ৰ্চ হ'ব কাৰণ আপোনাৰ গছ এডাল কৰাৰ পিছত গছজোপাই আপোনাক কিমান দিয়ে আপোনাৰ বতাহ দিলে ছাঁ দিলে খৰি দিলে ফল দিলে সাৰ দিলে গতিকে এই গোটেইখিনি দিশৰ প্ৰতি লক্ষ্য ৰাখি আপুনি যদি বাৰীত ছাঁিজোপা গছ ৰুৱে তেনেহ'লে আপোনাৰ সেই ছাঁইজোপা গছে আপোনাক কিমানখিনি দিব আপুনি অৰ্থনৈতিকভাৱে আপুনি কিমান লাভান্বিত হ'ব আপুনি চাওকচোন নিশ্চিতভাৱে আমি এটা এটা মাত্ৰ পুলি দেখুৱালোঁ আৰু আমি আচলতে অসমৰ সৰ্বসাধাৰণ কৃষকৰ মাজত এইটো সচেতনতা আনিবলৈ বা এই সজাগতাটো আনিবলৈ প্ৰয়াস কৰিছোঁ যে পৰম্পৰাগত আমাৰ যিসমূহ কৃষি আছে তাৰ পৰিৱৰ্তে আচলতে বিকল্প যিবিলাক কৃষি আমাৰ আহি আছে ক্ৰমান্বয়ে সেইবিলাকৰ লগত আমি পৰিচয় কৰাই দিছোঁ বা সেই সেইবিলাকক লৈ আমি অলপ সচেতনতাৰ সৃষ্টি কৰাৰ প্ৰয়াস কৰিছোঁ আৰু আমি আশা কৰিম এই সৰু পুলিটো দেখুৱালোঁ যে ইয়াৰ বিষয়ে যদি আৰু প্ৰত্যেকেই ব্যক্তিৰ ব্যক্তিগতভাৱে কিছু গৱেষণা কৰে বা অনুসন্ধান কৰে তেতিয়া ডেফিনেটলি ইয়াৰ বিষয়ে আৰু কিছু তথ্য তেওঁলোকে ব্যক্তিগতভাৱে হ'লেও গোটাবলৈ সক্ষম হ'ব আৰু আমি অকণমান হ'লেও আপোনাৰ পৰা অসমৰ কৃষকক এইখিনি কথা জনাবলৈ চেষ্টা কৰিলোঁ আৰু ইমানখিনি সময় দিয়াৰ কাৰণে আপোনাক দান কাৰ্ডৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিলোঁ নমস্কাৰ